सब যদি সফলতা বুলি কোৱা যায় কাৰণ আমি এটা কৰিছোঁ তো ৰাইজ ছেটিস্ফাই কাৰণে কাৰণ যোৱা বছৰ আমি চৰকাৰত আছিলো যোৱা বছৰ ভাৰতীয় জনতা পাৰ্টিৰ নেতৃত্বত ৰাজ্যখনত চৰকাৰ আছিল আৰু চৰকাৰখনে আপোনালোকে জানে যে ইয়াৰ আগতে কংগ্ৰেছ আছিল স্বাধীনতাৰ পিছৰ দীঘলীয়া সময় কংগ্ৰেছ দল ক্ষমতাত আছিল 2001ৰ পৰা ধাৰাবাহিকভাৱে ৰাজ্যখনত কংগ্ৰেছ দলৰ চৰকাৰ আছিল তা কংগ্ৰেছৰ অপশাসনৰ বাবেই ভাৰতীয় জনতা পাৰ্টিৰ নেতৃত্বত চৰকাৰ গঠনৰ সুযোগ অসমৰ মানুহে দিছিল আৰু সেই চৰকাৰখনৰ কাম কাজত সন্তুষ্ট হোৱাৰ কাৰণে দ্বিতীয়বাৰৰ কাৰণে পুনৰ অসমৰ মানুহে এক ৰাজনৈতিক পৰিৱৰ্তন আনিলে আৰু সেই ৰাজনৈতিক পৰিৱৰ্তন অনাৰ কাৰণে যোৱা ছটা মাহত মুখ্যমন্ত্ৰী ডক্টৰ শৰ্মা ডাঙৰীয়াৰ নেতৃত্বত আমি কোনো কালে নকৰা সংস্কাৰৰ ক্ষেত্ৰতেই হওক বা উন্নয়নৰ দিশতে হওক কেতবোৰ কাম কৰিবলৈ আমি এতিয়ালৈকে আমি সক্ষম হৈছোঁ আপোনালোকক বিতং কৰোঁ কোভিডৰ নতুন ভেৰিয়েণ্ট অমিক্ৰন এই ক্ষেত্ৰত ইতিমধ্যে আমি যথেষ্টখিনি প্ৰস্তুতি আৰম্ভ কৰিছোঁ যোৱাকালি মই যোৰহাটৰ যিখন নিষ্ট তাতে একমাত্ৰ এটা ইয়াৰ জিনম ছিকুৱেঞ্চি ওলোৱা পৰীক্ষা কৰা এটা লেবৰেটৰী আছে যোৱাকালি মই সেই লেবৰেটৰী স্বাস্থ্য বিভাগৰ সকলোকে লৈ নিজে চোৱা চিতা কৰিছোঁ আৰু তেওঁলোকৰ লগত এটা আমি ব্যৱস্থা লৈ আহিছোঁ যিটো ব্যৱস্থাৰে এতিয়া যিবিলাক চেম্পল হ'ব সেইবিলাক তেওঁলোকলৈ আমি পঠাম আৰু আমি তাত কোনটো ভেৰিয়েণ্ট আছে সেই কথাটো আমি পৰীক্ষা কৰি উলিয়াব পাৰিম সেইটো এটা আমি ইয়াৰ আগলৈকে কলিকতালৈ পঠাই আছিলোঁ তাৰ সলনি আমি যোৰহাটত এতিয়া সেইটো কৰিব পৰা ব্যৱস্থা আৰু লগে লগে প্ৰস্তুতি কৰিছোঁ যে গুৱাহাটী মেডিকেল কলেজত এটা জিনম ছিকুৱেন্সি পৰীক্ষা কৰিব পৰা এটা লেবৰেটৰী স্থাপন কৰিবৰ কাৰণে যাতে গুৱাহাটী মেডিকেল কলেজতো এটা তেনে লেবৰেটৰী হয় গতিকে এইটো ডায়েগনছিছ পাৰ্টৰ মানে পৰীক্ষা নিৰীক্ষা কৰি আমি মানে অমিক্ৰন ধৰা পেলোৱাৰ এটা ব্যৱস্থা তাৰপিছত পিছৰ যিখিনি কাম সেইখিনি আমি খুব ক্ষিপ্ৰতাৰে ইতিমধ্যে প্ৰস্তুতি কৰিছোঁ যে আমাৰ ইনফ্ৰাষ্ট্ৰাকচাৰ আছিলে আন্তঃগাঁথনি আৰু ক'ৰবাত যদি কমি আছে বা ক'ৰবাত সেইখিনি ঠিক ঠাক কৰিব লগা আছে সেইখিনি প্ৰত্যেকখন ডিষ্ট্ৰিক্টতে সেইমতে আমি প্ৰস্তুত হৈ লৈছোঁ অক্সিজেন বা অন্যৰ ছাপ্লাইৰ ক্ষেত্ৰত যিখিনি লাগে সেইখিনি আমি ঠিক কৰিছোঁ আৰু 15 বা 18 বছৰৰ যিখিনি ভেকচিন সেইখিনি আমি 3 তাৰিখৰ পৰা আৰম্ভ কৰিম 60+ আৰু ফ্ৰণ্টলাইন ৱৰ্কাৰ অফ হেল্থ ডিপাৰ্টমেণ্ট আমি 10 ডিচেম্বৰৰ পৰা আৰম্ভ কৰিম ইয়াৰ কাৰণে সকলো ব্যৱস্থা কৰিছোঁ আৰু তাৰ কাৰণে ডেপুটি কমিশ্যনাৰৰ লগত আলোচনা আজি আমি মই শিক্ষা বিভাগৰ লগত কোৱা এখন দীঘলীয়া সভা পাতিছোঁ তাত ৰণোজ পেগু ডাঙৰীয়া আছিল আৰু শিক্ষা বিভাগৰ বিষয়াসকল আছিল যাতে আমি প্ৰত্যেকখন শিক্ষানুষ্ঠানত এতিয়া ভেকচিন দিয়া যাতে আৰম্ভ কৰিব পাৰোঁ গতিকে এই এনেধৰণৰ প্ৰস্তুতি হৈছে কিন্তু মই আপোনালোকক বিতং আৰু কাইলৈ ৰাতিপুৱা 10 বজাত সকলোখিনি ইয়াৰ নীতি নিৰ্দেশনাসহ আপোনালোকক নিমন্ত্ৰণ জনাম আপোনালোকক এই বিষয়ে সকলোখিনি কথা বিতংকৈ জানিব ৰাজ্যৰ তালিকাত অন্তৰ্ভুক্ত কৰিব বিচাৰিছে আৰু তাৰ বাবে দায়িত্ব লোৱাৰ প্ৰথম দিনাৰ পৰাই আমি ধাৰাবাহিকভাৱে বিভিন্ন কৰ্মসূচীলৈ পৰিকল্পনা লৈ আগবাঢ়িছোঁ আৰু যোৱা দিনবিলাকত মানে কম দিনৰ ভিতৰত আমাৰ চৰকাৰখনে কি কৰিছে এই কথা অসমৰ জনসাধাৰণে দেখিছে আৰু মই ভাবোঁ যে বাই ইলেকশ্যনত সেইকাৰণে ব্যাপক সফলতা লাভ কৰিছে আমাৰ মিত্ৰদলে গতিকে অনাগত দিনত মইতো কৈয়ে গৈছোঁ যে কৃষি বিভাগৰ মন্ত্ৰী হিচাপে আমি কিখিনি কৰিম কাৰণ ৰাজ্যখনৰ গৰিষ্ঠ সংখ্যক ৰাইজেই হৈছে কৃষক গতিকে কৃষি অৰ্থনীতি মজবুত কৰিবৰ কাৰণে আমি এক্সপৰ্টৰ ওপৰত আমি গুৰুত্ব দিছোঁ বাণিজ্যিককৰণৰ ওপৰত গুৰুত্ব দিছোঁ যান্ত্ৰিকীকৰণৰ ওপৰত গুৰুত্ব দিছোঁ ক্ষুদ্ৰ জলসিঞ্চনৰ ওপৰত গুৰুত্ব দিছোঁ ইতিমধ্যে ৰাজ্য চৰকাৰে এখন কমিছন গঠন কৰাৰ সিদ্ধান্ত লৈছে আমি কৃষি বিশ্ববিদ্যালয় বিভাগ
আমি আটাইয়ে লগ লাগি কৃষি ক্ষেত্রখনলৈ এক যুগান্তকারী পরিবর্তন আনিবৰ কাৰণে আৰু ৰাজ্যখনৰ অর্থনীতি মজবুত কৰিবৰ কাৰণে আমি চেষ্টা কৰিম। আৰু সমান্তৰালভাৱে পশুপালন আৰু দুগ্ধ উন্নয়ন এই সেক্টৰটো আমি সমান্তৰালভাৱে গুৰুত্ব দিছোঁ। আপোনালোকে গম পাইছে যে আমাৰ বড়োলেণ্ড টেরিটরির তাতে একটা পিক মিশন করেছে আর আমি আমার অন্যান্য জেলাবিলাকতো মানে মিল্ক মিট আর এগ ইয়াত যাতে আমি স্বনির্ভরশীল হওয়াই নহয় আমি এক্সপোর্ট করব পাৰো বহিরাজ্যলৈ পঠাই আমার অর্থনৈতিক ভেটি যাতে মজবুত করব পাৰো তার পরিকল্পনাও আমার হাতত আছে। আর মই ভাবো যে এইখানে আমি নিশ্চয় এই নতুন বছরটি আমি বাস্তব রূপ দিবলে আমি সক্ষম হব। আর সরকারের বাকি অন্যান্য যা বিভাগ আছে মাননীয় মুখ্যমন্ত্রীয়ে যা আমার কর্তৃত্ব বিভিন্ন দায়িত্ব অর্পণ করেছে সকলে সুস্থ পরিকল্পনার অনাগত দিনত রাজ্যখনের বিকাশ ত্বরান্বিত করবর কারণে ব্যবস্থা নিশ্চয় গ্রহণ করবে।